নমস্কাৰ কালাসন চালি স্বাগতম আশা কৰো সকলো ভালে আছে আজি ভিডিওটোত সৰস্বতী পূজাৰ লুক নম্বৰ 4 টো দেখুৱাম সৰস্বতী পূজাৰ বাবে মই কৰা আগৰ ভিডিওবোৰ যদি চাব বিচাৰে তেনে ওপৰৰ লিংকত ক্লিক কৰিব পাৰে আজি ভিডিওটোত মই এখন সাৰ্ফ ব্লু কালাৰৰ শাৰী পিন্ধিম তাৰ লগত হোৱাইট কালাৰৰ ব্লাউজ থাকিব আৰু সেই আউটফিটটোৰ লগত কানেক্ট কৰি পেলাই মই আজি মেকআপটো কৰিম মানে মেচ কৰিবলৈ ট্ৰাই কৰিম আই মেকআপ আৰু লিপষ্টিকটো মই ইউজ কৰা প্ৰত্যেকটো প্ৰডাক্টৰ নাম ডেসক্ৰিপচনত পাই যাব আৰু সেইবোৰ মই কোপৰা কিনিছিলো মানে ধৰক অনলাইন ষ্ট'ৰ বিলাকৰ লিংক আছে প্ৰডাক্ট বিলাকৰ লিংক নাই সেই অনলাইন ষ্ট'ৰ বিলাকত আপুনি গৈ পেলাই প্ৰডাক্ট বিলাক সাৰ্চ কৰিব পাৰে যোনটো ষ্ট'ৰতে কম প্ৰাইচ থাকে বা ডেলিভাৰী সোনকালে হয় তাৰ পৰা আপুনি প্ৰডাক্ট বিলাক ল'ব পাৰে কাৰণ আজি 22nd হলে আৰু 26ত সৰস্বতী পূজা আছে সোনকালে আহি পাব লাগিব সো অনলাইন অৰ্ডাৰ কৰোতে হেতু কথা চাই ল'ব যাতে ডেলিভাৰী সোনকালে হয় সো মই এতিয়া মেকআপটো ষ্টাৰ্ট কৰিম মুখত ময়শ্চাৰাইজাৰ লগাই পেলাই কিন্তু ময়শ্চাৰাইজাৰ লগোৱাৰ আগতে মই মুখত এটা স্প্ৰে কৰি লম ৰ'জ ৱাটাৰ স্প্ৰে কৰি ললে মুখখন অকণ তিতা তিতা হৈ থাকে ময়শ্চাৰাইজাৰটো ভালকৈ এবজৰ্ব হয় সো ইয়াতে মই কামা আয়ুৰ্বেদাৰ ৰ'জ ৱাটাৰ যোনটো স্প্ৰে হয় সেইটো এপ্লাই কৰিম নেক্সট মই এপ্লাই কৰিম ময়শ্চাৰাইজাৰ Next মই এপ্লাই কৰিম সানস্ক্রিন লোশন সৰস্বতী পূজাৰ বাবে যেটা আমি ডে টাইমত উলাই যাম মানে ৰ'দত উলাই যাম সো তাৰ কাৰণে সানস্ক্রিন এপ্লাই কৰিহে যাব আৰু কেৱল মুখত বুলি নহয় হাত ভৰি যোন জেগা উলাই থাকে স্কিনৰ যিখিনি জেগা উলাই থাকে সবতে সানস্ক্রিন এপ্লাই কৰিব নেক্সট মই মেকআপৰ ফালে যাম আৰু ফাৰ্ষ্টতে এপ্লাই কৰিম মেকআপ বেস মানে ফাউন্ডেশন ফাউন্ডেশন কিনি ফাৰ্ষ্টতে মই ব্ৰাশ এডালেৰে ব্লেন্ড কৰি লৈছো আৰু তাৰ পিছত স্মুথ আউট কৰিবলৈ মই স্পঞ্জ ব্যৱহাৰ কৰিম আপোনাৰ যদি কেৱল স্পঞ্জ আছে ডাইৰেক্ট স্পঞ্জো ব্যৱহাৰ কৰিব পাৰে কিন্তু এটো যেটো লিকুইড ফাউন্ডেশন আছিলে স্প্ৰেড আউট কৰিবৰ কাৰণে মানে মুখত ভালকৈ স্প্ৰেড কৰি দিবৰ কাৰণে ব্ৰাশডাল ইউজ কৰা হৈছে এতিয়া স্পঞ্জডাল এদি ভালকৈ ডেব কৰি দিছো যাতে একদম স্মুথ লুক এটা আহে ফাউন্ডেশনৰ নেক্সট লগাম কনসিলাৰ এটো কাৰেক্টিং কনসিলাৰ মানে ডাৰ্ক সাৰ্কেল যদি আছে যদি গ্ৰে এৰিয়াজ আছে বা ডাৰ্ক স্পট আছে মুখত সেইবোৰ হাইড কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ পিচি কালাৰৰ কনসিলাৰ বা কাৰেক্টাৰ ইউজ কৰিব পাৰি ইয়াতে যেটো মোৰ চকুৰ সাইডত মুখৰ সাইডত আৰু নাকৰ সাইডত অলপমান ডাৰ্ক এৰিয়াজ আছে সেইবোৰ হাইড কৰিবৰ কাৰণে মই এটো কাৰেক্টাৰ বা কনসিলাৰ ইউজ কৰিম ডিফাৰেন্স চাব পাৰে যত মই কনসিলাৰ এপ্লাই কৰিছিলো হেখিনি অলপ ব্ৰাইট দেখাইছে আৰু ডাৰ্ক এৰিয়াজ বিলাকো হাইড হৈ গৈছে মই লিপ অইল এটা লগাবলৈ পাহৰি গৈছিলো মুখখন মোৰ যেতিয়া টাইট যেন লাগিছে তেতিয়া মনত পৰিছে এতিয়া লিপ অইলটো পাহৰি লগাবলৈ সো লিপ অইল বা লিপ বাম এটা আগতীয়াকৈ লগাই থব লিপষ্টিক লগোৱাৰ বহুত সময়ৰ আগতে লিপষ্টিক লগালেকে মুখখন বহুত স্মুথ আৰু সফ্ট হৈ থাকিব আৰু সেই ঠাণ্ডা দিনত যেনেকৈ উঠ ফাটে সেই প্ৰবলেমটো নাথাকিব লিপষ্টিক লগোৱাৰ পিছত মুখখন বহুত স্মুথ দেখাব আৰু মই লগতে এইটো ৰেছ বিউটিৰ লিপ অইল ওছো লাক্স লিপ অইল সেইটো হৈছে নিউড পিংক এতিয়া মই সুগাৰৰ ট্ৰান্সলুচেণ্ট পাউডাৰটো ল'ম আৰু গোটেই মুখখন সেট কৰি ল'ম কাৰণ ক্ৰীম প্ৰডাক্টবোৰ সেট কৰিবই লাগিব সেট নকৰিলে ক্ৰিচেছ হয় ৰিংকলছ বিলাকত বা ফাইন লাইনছ বিলাকত সোমাই যায় আৰু ইয়াৰ পিছত যেতিয়া আমি পাউডাৰ প্ৰডাক্টবোৰ ইউজ কৰিম সেইবোৰ ভালকৈ এপ্লাই নহ'ব গতিকে ট্ৰান্সলুচেণ্ট পাউডাৰ এটা লৈ পেলাই বা যিকোনো লুজ পাউডাৰ ফাইন লুজ পাউডাৰ লৈ পেলাই মুখখন সেট কৰি ল'ব এতিয়া মোৰ আইব্ৰাউ কেইডালমান অলপমান মোটা আৰু হেভি দেখাবৰ বাবে বা আইব্ৰাউৰ শেপটো বহুত লং সময়ৰ কাৰণে দীঘলীয়া সময়ৰ কাৰণে মেইনটেইন কৰি ৰাখিবৰ কাৰণে আইব্ৰাউ সোপ এপ্লাই কৰিম আৰু মই এপ্লাই কৰিছোঁ সুইছ বিউটিৰ আইব্ৰাউ সোপ অলপমান সেটিং স্প্ৰে মাৰি লৈছোঁ কাৰণ সোপটো বহুত সলিড হয় টান হৈ আছে
এতিয়া মই আই মেকআপৰ ফালে যাম আৰু আজি আই মেকআপটো একদম সিম্পল ৰাখিম যেটো সিম্পল আই মেকআপ কৰিবৰ বাবে কমেন্টত আপোনালোকে ৰিকুৱেষ্ট কৰিছিলে আই মেকআপ কৰাৰ আগতে আইলিডখনৰ সদায় অলপমান পাউডাৰ দি পেলাই সেট কৰি ল'ব যাতে একো ধৰণৰ অয়েল বা ঘাম-চাম লাগি নাথাকে আই মেকআপৰ বাবে মই মাৰ্চৰ মেছমাৰাইজ আইশ্যাডো প্যালেটটো ইউজ কৰিম ফাৰ্ষ্ট মই এই পাৰ্পল শেডটো আইলিডৰ গুটি জেগাখিনিতে এপ্লাই কৰি লম যেহেতু আজি মোৰ শাৰীখন লাইট ব্লু কালাৰৰ সো ইয়াৰ লগত মেচ কৰাকৈ মই পাৰ্পল আইশ্যাডোটো এপ্লাই কৰিছো পাৰ্পল শেডটো প্ৰথমতে মই ব্ৰাশেৰে ব্লেন্ড কৰিবলৈ ট্ৰাই কৰিছিলো কিন্তু ভালকৈ এপ্লাই নহলে সো আঙুলিৰে এপ্লাই কৰিছো এতিয়া আঙুলিৰে কালাৰ পে অফটো বেছি ভাল হৈছে এতিয়া এতিয়া এই পিংক শেডটো ট্ৰানজিশন শেড হিচাপে একেবাৰে ওপৰত এপ্লাই কৰিম ৰাউন্ড ব্ৰাশেৰে ভালকৈ শেডটো ডিফিউজ কৰি দিছো ওপৰ ফালে ডাৰ্ক পিংক শেডটো এতিয়া মই লোৱাৰ লেছ লাইনতো এপ্লাই কৰিছো আৰু সদায় এপ্লাই কৰাতকৈ অলপমান মুটাকে এপ্লাই কৰিম কাৰণ কাজলো এপ্লাই কৰিম মই ওৱাটাৰ লাইনত আৰু কাজলখিনিও মই মুটাকৈ এপ্লাই কৰিম এতিয়া মই মেবেলিনৰ আইলাইনাৰ দি পেলাই লাইনিং কৰি লম দুইটা চকুৰে মেকআপ হৈ যোৱাৰ পিছত মই এতিয়া মাস্কাৰা এপ্লাই কৰিম আৰু মই সুগাৰ পপৰ ভলিউমিনাইজিং মাস্কাৰাটো এপ্লাই কৰিম নেক্সট এপ্লাই কৰিম লৰিয়েলৰ ব্ৰঞ্জাৰ ব্ৰঞ্জাৰ আমি লগাও মুখৰ পেৰামিটাৰত মানে মুখৰ সাইজ বিলাকত মুখখন অলপমান স্লিম দেখাবৰ কাৰণে কপালত লগাও কপালখন অকমান সৰু দেখাবৰ কাৰণে যাৰ কপালখন অলপমান বেছি ডাঙৰ হয় তেওঁলোকে ব্ৰঞ্জাৰখিনি অলপ তললৈকে লৈ আনিব মই ব্ৰঞ্জাৰটো বৰ বেছিকেও লগোৱা নাই স্লাইটলি মানে কন্ট্ৰোলিং হৈছে মুখখন অলপমান ডিফাইন হৈছে ইয়াতকৈ বেছি ব্ৰঞ্জাৰ মই নলগাও কাৰণ এইটো ডে টাইম লুক আৰু সৰস্বতী পূজালৈ বুলি ইমান বেছি মেকআপ কৰি গ'লেও ভাল নালাগিব নেক্সট ব্লাছাৰৰ বাবে মই একদম লাইট পিংক শেড এটা লৈছোঁ এইটো অলমষ্ট নিউড পিংক শেড হয় আৰু এইটো লাকমেৰ ব্লাছ যেহেতু মই আই মেকআপত পাৰ্পল বা পিংক কালাৰৰ শেডছ এপ্লাই কৰিছোঁ সো ব্লাছটো মই তেনেকেই অলপ মিলাই পেলাই লৈছোঁ আই মেকআপৰ কালাৰকেইটা মোৰ লাইট আছিলে গতিকে ব্লাছটো যদি মই খুব বেছি ডাৰ্ক ব্লাছ লগাই দিওঁ তেন্তে এইখিনি ফেড হৈ যোৱাৰ নিচিনা লাগিব সো ব্লাছাৰটো মই খুব লাইট কালাৰৰ ব্লাছাৰ এটা লগাইছোঁ হাইলাইটিঙৰ বাবে সুগাৰৰ লাইট শ্যাম্পেইন শেড এটা লৈছোঁ আৰু ফেন ব্ৰাছ এডালৰ সহায়ত এপ্লাই কৰিছোঁ যাতে কালাৰখিনি ইভেনলি এপ্লাই হয় আৰু সফ্ট লুক এটা আহে সফ্ট শ্বিন এটা আহে বৰ বেছি হাইলাইটিঙো নালাগে ডে টাইমৰ কাৰণে আৰু হাইলাইটাৰটো নোজ টিপৰ ওপৰত আৰু নোজ ব্ৰিজৰ ওপৰত এপ্লাই কৰিব তেতিয়া নাকটো স্লিম দেখায় আৰু নাকৰ শেপটো ধুনীয়াকৈ স্পষ্ট হৈ পৰে নেক্সট মই লগাম লিপষ্টিক আৰু লিপষ্টিকৰ বাবে মই মাৰ্চৰ লিপষ্টিক লিপ ক্ৰেয়নটো ইউজ কৰিম ইয়াৰ শেডটো হৈছে স্মাইল প্লিজ তাৰ আগতে মই উঠখন লাইনিং কৰিম ৱেট এণ্ড ৱাইল্ডৰ ফিউচিয়া লিপ লাইনাৰডালৰ সহায়ত
লিপষ্টিক লগোৱাৰ আগতে মুঠত থকা লিপ অইলখিনি চাফা কৰি লৈছোঁ যেহেতু লিপষ্টিকটো মোৰ ম্যাট লিপষ্টিক হ'ব লিপ অইলখিনি থাকিলে ম্যাট ইফেক্টটো নাহিব গতিকে লিপ অইলখিনি অঁতৰাই লৈছোঁ কাৰণ উঠখন মোৰ অলৰেডি বহুত ভালকৈ সফ্ট হৈ গ'ল So মোৰ আই মেকআপটো লিপ কালাৰ লগত খুব ধুনীয়াকৈ মেচ কৰিছে মই আকৌ ভাবি আছিলোঁ মেচ কৰে বা নকৰে কাৰণ সেইটো অকণমান পিচি কালাৰৰ হৈ যায় বাট ফাইনেলি মেচ কৰিছে এতিয়া ফাইনেলি মোৰ আইব্ৰাউখিনিত কালাৰ এড কৰিবলৈ আছে আৰু আজি আইব্ৰাউখিনি আঁকিবৰ কাৰণে মই বেলেগকৈ আইব্ৰাউ প্ৰডাক্ট ইউজ নকৰোঁ মই মোৰ আই শ্বেডোৰ পেলেটৰ পৰাই ব্লেক কালাৰ আই শ্বেডো এটা ল'ম আৰু খুব লাইটলি এপ্লাই কৰিম মানে মই একচুৱেলি সদায় ক্ৰীম প্ৰডাক্টেই ইউজ কৰোঁ আইব্ৰাউ আঁকিবৰ কাৰণে আজি মই পাউডাৰ প্ৰডাক্ট এটা আইব্ৰাউত আঁকি পেলাই দেখুৱাম কাৰণ যিসকলৰ ক্ৰীম আইব্ৰাউ প্ৰডাক্ট নাই তেওঁলোকে নিজৰ আই শ্বেডোৰ পেলেটৰ পৰাই ডাৰ্ক কালাৰৰ শ্বেড মানে ডাৰ্ক ব্ৰাউন বা ব্লেক কালাৰৰ শ্বেড এটা আইব্ৰাউ প্ৰডাক্ট হিচাপে ইউজ কৰিব পাৰে চ' মই এই ব্লেক শ্বেডটো আইব্ৰাউৰ কাৰণে ইউজ কৰিম কিন্তু মই একদম ডাইৰেক্ট পেলেটটোৰ পৰা এনেকৈ শ্বেডটো লৈ লগাই নিদিওঁ প্ৰথমতে এনেকৈ হাতত লগাই চাম আৰু কালাৰটো যিমান পাৰি লাইটৰ ফালে লৈ যাবলৈ ট্ৰাই কৰিম কাৰণ আমাৰ আইব্ৰাউখিনি কমপ্লিটলি ব্লেক নহয় ব্লেকৰে লাইট টোন মানে স্লাইটলি লাইটাৰ টোন হ'ব চ' মই শ্বেডটো অলপমান লাইট কৰিবলৈ ট্ৰাই কৰি আৰু যিখিনি লাষ্টত লাগি থাকে ব্ৰাছত সেইখিনি এপ্লাই কৰিম আইব্ৰাউ সোপ লগাইছিলোঁ কাৰণে মোৰ আইব্ৰাউ হেয়াৰবিলাক একদম ছেট হৈ গৈছে একদম লৰচৰ হোৱা নাইকিয়া চ' মই যেনেকৈ শ্বেপটো ৰাখিছোঁ তেনেকৈ একদম যেতিয়ালৈকে মই মেকআপ ৰিমুভ নকৰোঁ তেতিয়ালৈকে থাকি যাব প্ৰত্যেকবাৰ লওঁতেই শ্বেডটো এনেকৈ অলপমান লাইট কৰি লৈছোঁ তাৰপিছত এপ্লাই কৰিছোঁ চ' দেখা পাইছে যে আই শ্বেডো এটাৰ সহায়তো ধুনীয়াকৈ আইব্ৰাউখিনি আঁকি ল'ব পাৰি কিন্তু অলপমান সাৱধান হ'ব লাগিব যাতে যদি ব্লেক কালাৰ ইউজ কৰে তেন্তে একেলগে যাতে কালাৰখিনি এপ্লাই হৈ নাযায় আৰু খুব ডাৰ্ক ব্লেক কালাৰ এটা যাতে নহয় আইব্ৰাউৰ আইব্ৰাউখিনিও আঁকা হৈ গ'ল চ' এতিয়া মই শাৰীখন পিন্ধি আৰু জুৱেলাৰীখিনি পিন্ধি প্লাছ ফল্ছ আইলেছেছ লগাই ফাইনেল লুকটো আপোনালোকক দেখুৱাম আশা কৰিছোঁ সৰস্বতী পূজাৰ বাবে শ্বেয়াৰ কৰা 4 নম্বৰৰ এই লুকটো আপোনালোকৰ কাৰণে হেল্পফুল হ'ব ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু লগতে ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব সৰস্বতী পূজাৰ মেকআপ লুকৰ লগত ৰিলেটেড কিবা কুৱেশ্যন থাকিলে কমেণ্ট বক্সত মেনশ্যন কৰিব পাৰে মই আনচাৰ কৰিবলৈ ট্ৰাই কৰিম লগতে মোৰ আগৰ ভিডিঅ'বোৰ চাবৰ বাবে এই দুখন প্লেলিষ্টত ক্লিক কৰিব নেক্সট ভিডিঅ'টোত আকৌ লগ পাম তেতিয়ালৈ বাই